ৱেলকাম টু ৰাজশ্ৰী দাস চেনেল। আজি মই আপোনালোকলৈ একো ৰেচিপি লৈ অহা নাই, আহিছোঁ মই নিজে হাতেদি কৰা এটা কুৰ্তাৰ ডিজাইনকে লৈ। আৰু এই কুৰ্তাৰ সৰু ডিজাইনটো কৰি লৈ পেলাই আপুনি কুৰ্তাটো কৰিব পাৰে, নহ'লে বেডকভাৰ বেডশ্বীটতো আপুনি এনেকৈ সৰু সৰুকৈ ডিজাইন কৰি আপুনি হাতেদি হাতৰ চিলাইৰ সহায়ত কৰি ল'ব পাৰে, নহ'লে প্লেইন মেখেলা চাদৰ বা যিকোনো ধৰণৰ কাপোৰতো যদি এনেকৈ সৰু সৰু বুটাৰ নিচিনা আকাৰত চিলাইখিনি কৰি লয় তেতিয়াহ'লে আপোনাৰ সহজতে কাপোৰযোৰ বৰ ধুনীয়াকৈ হৈ যাব পাৰে। এতিয়া আহকচোন বাৰু মইনো আপোনালোকক কিনো দেখাবলৈ আহিছোঁ তাকে আমি চাই যাওঁ। আৰু আপোনালোকে যদি মোৰ ভিডিঅ' চাই ভাল পায় তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব, আৰু লগতে যদি নতুন কোনোবাই চাই আছে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো টিপি দিব, তেতিয়া মোৰ আহিবলগীয়া ভিডিঅ'সমূহ আপোনালোকে নটিফিকেশ্যন পাই থাকিব। এতিয়া আহকচোন বাৰু মইনো কি দেখাইছোঁ। এইটো এটা একেবাৰে সাধাৰণ চিম্পুল কুৰ্তা আছিলে, একেবাৰে দেখিবলৈ চিম্পুল কাৰণে মই তাৰ বাবে দুটা তিনিটা ফেব্ৰিক কালাৰ লৈ পেলাই এনেকৈ ধৰণেকেই মই অকণমান কালাৰ কৰি অকণমান আঁকি দিলোঁ, আৰু লগতে মাইকা লগায়ো এনেকৈ ডিজাইন কৰি দিলোঁ। এনেকৈও আপোনালোকে ধুনীয়াকৈ কৰি ল'ব পাৰে। এইটো মই দেখাইছোঁ এটা কুৰ্তা, আৰু এই কুৰ্তাটোৰ ডিঙিটোত দেখিছেনে বাৰু মই এনেকৈ সৰু সৰু কিছুমান ডিজাইন কৰি হাতেদি এনেকৈ দি লৈছোঁ। আৰু এইটো এটা চিম্পুল কুৰ্তা, আৰু এই কুৰ্তাটোক মই এনেকৈ এনেকৈ সৰু সৰু কিছুমান হাতেদি ডিজাইন কৰি লৈ কুৰ্তাটো দেখিবলৈ ধুনীয়া কৰি দিছোঁ, আৰু এনেকৈ হাততো চাৰিওফালে এনেকৈ ডিজাইন কৰিছোঁ। এনেকৈ আপুনিও এনেকৈ ধুনীয়া ধুনীয়াকৈ ডিজাইন কৰি আপুনিও এনেকৈ এটা প্লেইন কুৰ্তা হওক বা এযোৰ মেখেলা চাদৰৰ ছাইড পাৰিতে হওক এনেকৈ ধুনীয়াকৈ আপুনি কৰি ল'ব পাৰে। এয়া দেখিছে চাগে, ধৰিব পাৰিছে, চেইন চিলাই আকাৰতে এইটো মই এনেকৈ কৰি লৈ দুটা ৰঙে ব্যৱহাৰ কৰিছোঁ, এটা অৰেঞ্জ আৰু এটা ব্লেক। আৰু এনেকৈ কৰিয়ে মই কুৰ্তাটোৰ গোটেই গাটোত ফ্ৰণ্ট ছাইডটোত এই এনেকুৱা ধৰণেকৈ কৰি এনেকৈ লৈছোঁ। আৰু এইটো এইফালে তলৰখিনিটো এনেকৈ ধুনীয়াকৈ ডিজাইন এয়া বনাই লৈ কুৰ্তাটো দেখিবলৈ ধুনীয়া কৰি পেলাইছোঁ। লগতে এটা সৰু মিহি লেচো লগাইছোঁ, এয়া নিশ্চয় ধৰিব পাৰিছে এইটো এটা। এনেকুৱা আপুনি চিম্পুল ফুল সৰু সৰু বুটাৰ আকাৰত কৰি এযোৰ প্লেইন কাপোৰ এযোৰ ধুনীয়াকৈ আপুনি হাতৰ চিলাইৰ সহায়ত ধুনীয়া কৰি ল'ব পাৰে। এতিয়াতো আকৌ লকডাউনেই আৰম্ভ হৈ গ'ল, গতিকে গোটেই মানুহখিনি যেতিয়া ঘৰৰ ভিতৰতেই সোমাই থাকিবলগীয়া হ'ব, গতিকে এনেকৈ আপোনালোকে কিছুমান কাম হাতত লৈ পেলাই আপোনালোকৰো সময়খিনি সদব্যৱহাৰ কৰিব পাৰে। এনেকৈ ময়ো একেবাৰে চিম্পুল চিলাই, এনেকুৱা চিলাই সকলোৱে জানেই, গতিকে তথাপিতো মই এনেই অকণমান কৰি পেলাই মই দেখালোঁ। আৰু এতিয়া মই এই কুৰ্তাটো মই পিন্ধিও দেখাইছোঁ আৰু আপোনালোকক চিলাইটো মই দেখাইছোঁ। প্ৰথমতে আপোনালোকে এনেকৈ সৰু সৰুকৈ আঁকি ল'ব, আঁকি লৈ পেলাই আপোনালোকৰ নিজৰ পচন্দমতেই আপোনালোকৰ চিলাই বুটা টাইপ হওক পাটৰ টাইপ হওক বা যিকোনো ধৰণৰ ডিজাইন আপোনালোকে আঁকি লৈ পেলাই নিজৰ পচন্দ অনুযায়ী আপোনালোকে চিলাইখিনি কৰি ল'ব পাৰে। আৰু যে চিম্পুল কাপোৰ এযোৰ বা এযোৰ একেবাৰে চিম্পুল কাপোৰ এযোৰো তাতো আপুনি ৰং মিলাই মিলাই লয় যদি আপুনি কৰি লয়, আৰু নিজৰ হাতেদি কৰা কামবিলাক সদায় নিজৰ ভালেই লাগে আৰু আনৰো যদি দেখিবলৈও ভাল পায় তেতিয়াহ'লে আপুনি কৰিলে আপোনাৰ কষ্টখিনিও আপোনাৰ সফল হোৱা যেনেই লাগে। গতিকে এয়া ময়ো অকণ অকণ চিলাইকে মই এনেকৈ এনেকৈ কৰি কেতিয়াবা কেতিয়াবা নিজৰ সময়খিনি মই এনেকৈও মই কৰি থাকোঁ। গতিকে আপোনালোকেও নিজে নিজে নিজৰ সময়খিনি আপোনালোকে যদি এনেকৈ সদব্যৱহাৰ কৰে নিজৰ মনটোও ভালে থাকিব। আৰু যিহেতু এতিয়া দিনকাল একেবাৰে বেয়া হৈয়ে পৰিছে, গতিকে এনেকৈ আমি কিছুমান কাম হাতত লৈ পেলাই আমি নিজৰ কামখিনি কৰি আমাৰ সময়খিনি সুন্দৰকৈ আমি কৰি পেলাব পাৰোঁ। এয়া চাওকচোন মই এতিয়া এনেকৈ একেবাৰে চিম্পুল চিলাই এনেই সৰু সৰু বুটা আকাৰতে মই এনেকৈ কৰিছোঁ, তিনিখিলা পাটৰ নিচিনাকৈ কৰি লৈছোঁ। আৰু এনেকুৱা চিলাইবিলাক সকলোৱে জানেই, মই আৰু এইটো দেখাবলগীয়া কথা নহয়, তথাপিতো মই এনেই কিনো আৰু দিনটোত কিবাকিবি কাম কৰিলে এনেই অকণমান আপোনালোকৰ লগতে মই শ্বেয়াৰ কৰিছোঁ। এয়া অলপ অলপকৈ মই কৰি আছোঁ আৰু বহুদিনৰ মূৰত চিলাই কৰিলে এতিয়া হাতবিলাকো অকণমান
আগৰ নিচিনাকৈ আৰু চিলাই ইমান হেৰিও নহয়, তথাপিতো আপোনালোকে যিহেতু আপোনালোকে ধুনীয়াকৈ কৰিব পাৰিব নিজৰ নিজৰ আইডিয়া এটাকে মই খালি দিছোঁ। এনেকৈ একেবাৰে উজু চিলাই কৰি কৰিও ধুনীয়াকৈ কিছুমান কাম হাতত ল'ব পাৰে। এয়া একেবাৰে সৰু সৰুকৈ ল'লে মানে তৎক্ষণাতেই হৈ যাব। এয়া মই এনেকৈ আঁকিয়ে লৈছিলোঁ, আৰু আপোনালোকে দেখিছেই কি জানে, এতিয়া মই দুটা কালাৰেই লৈ লৈছিলোঁ। দুটা কালাৰতে আপোনালোকে হওক নিজৰ ইচ্ছা অনুযায়ী ধুনীয়া ধুনীয়াকৈ ফুল কৰি ল'লেও বহুত ধুনীয়াকৈ এটা কুৰ্তাই হওক বা এযোৰ মেখেলা চাদৰতে হওক বা ছাইড পাৰিতেই হওক ধুনীয়া ধুনীয়াকৈ কৰি আপোনালোকৰ আজৰি সময়খিনিও পাৰ কৰিব পাৰিব। এয়া দেখিছে, এয়া মই এনেকেই সৰু সৰুকৈ কৰি একেবাৰে তৎক্ষণাতে এযোৰ কাপোৰৰ পাৰিও কৰি ল'ব পাৰে। এয়া দেখিছে কি জানে, একেবাৰে উজু চিলাই। আৰু ইয়াকে দেখুৱাই মই আজিৰ ভিডিঅ'টো সামৰিছোঁ। আৰু আপোনালোকে যদি ভাল পায় তেতিয়া মোৰো ভাল লাগিব। আজিলৈ আহিছোঁ, আপোনালোকক পুনৰ এবাৰ ধন্যবাদ জনালোঁ।